দ্য কেরালা স্টোরিত কাহিনী নাই। কাহিনী কেনেকুৱা হলে বিশ্বৰ দৰ্শকে আকোৱালি লয়। আকৌ এবাৰ সেই কথা বুজাই দিলে অস্কাৰৰ মঞ্চত। দ্য কেরালা স্টোরি নহয়, এবাৰ কেরালার আন এক বিখ্যাত গাথা সামৰি অস্কাৰৰ দৌৰত চামিৰ হ'ল। 2018 এভাৰগ্ৰীণ ইজ এ হিৰো নামৰ ছবিখন চলিত বছৰত অস্কাৰৰ মঞ্চত উজলি উঠিছিল। দক্ষিণৰ ছবি ত্ৰিপুলাৰ একাধিক মনোনয়নৰ পাছত বিগত মাৰ্চ মাহত একাডেমি এৱাৰ্ডছৰ মঞ্চত মৌলিক গীতৰ শিতানত ত্ৰিপুলাৰৰ বিশেষ গীত নাতু নাতুৱে আজৰি আনিছিল অস্কাৰ। বিশ্বৰ মঞ্চত ভাৰতীয় চিনেমাৰ গীতে এই শ্ৰেষ্ঠ সন্মান অৰ্জন কৰাক লৈ খুবেই সুখী হৈ পৰিছিল দেশৰ চিনেমাপ্ৰেমী জনতা। তাৰ পাছতে দক্ষিণৰ চিনেমাৰ ক্ষেত্ৰখনৰ কথা সকলোৰে মুখে মুখে উঠিছিল। আকৌ এবাৰ অস্কাৰৰ দৌৰত ভাৰতীয় চিনেমাৰ অফিচিয়েল এণ্ট্ৰি। এবাৰ অস্কাৰৰ দৌৰত নাম আহিছে আকৌ দক্ষিণৰ ছবি। কান্নাড়া ছবি পৰিচালক গিৰিশ কছৰবল্লীৰ ছবি 2018 এভাৰগ্ৰীণ ইজ এ হিৰো অস্কাৰলৈ অফিচিয়েল এণ্ট্ৰি। 2018 এভাৰগ্ৰীণ ইজ এ হিৰো 2018ৰ কেৰালাৰ ভয়ংকৰ বানৰ ছবি তুলি ধৰা হৈছে চিনেমাখনত। 2018 চনৰ আগষ্ট মাহত কেৰালাত ভয়ংকৰ বানে তাণ্ডৱ সৃষ্টি কৰিছিল। চৰকাৰী পৰিসংখ্যা অনুসৰি সেই বানত মৃত্যু হৈছিল 483 জনতকৈও অধিক লোকৰ। নিখোজ হোৱাৰ তথ্য আছিল 15 জনৰ। ভয়াৱহ বিপৰ্যয়ৰ প্ৰেক্ষাপটক লৈ নিৰ্মাণ হৈছিল 2018। বিপদৰ সময়ত কেনেকৈ মানুহে মানুহৰ কাষত থিয় হৈছিল সেই জ্বলন্ত ছবি দেখুওৱা হৈছিল চিনেমাখনত। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছিল মালায়ালম অভিনেতা টুবিনো থমাছে। বক্স অফিচতো ছবিখনে হিট হৈছিল। দেশৰ আগশাৰীৰ কেইবাখনো চিনেমাৰ সমালোচকে এই ছবিখনক কৰিছে প্ৰশংসা। দেশত প্ৰশংসা বুটলি 2018 এভাৰগ্ৰীণ ইজ এ হিৰো এইবাৰ অস্কাৰৰ দৌৰ। বিশ্বৰ আগশাৰীৰ সমালোচকে ভাৰতীয় ছবিখন চাই সকলো দিশৰ পৰা খুঁটি নাতি চাই এই মন্তব্য কৰিছে। অস্কাৰলৈ পঠিওৱা ছবিৰ তালিকাত পুনতে আছিল সুদীপ্ত সেনৰ বিতৰ্কিত ছবি দ্য কেৰালা ষ্টৰি। এই দৌৰত আছিল ঘুমৰ, কৰণ জোহাৰৰ ৰকী আৰু ৰাণী কি প্ৰেম কাহিনী। কিন্তু এই সকলোবোৰক চেৰ পেলাই এইবাৰ অস্কাৰৰ বাবে নিৰ্বাচিত হৈছে 2018 এভাৰগ্ৰীণ ইজ এ হিৰো নামৰ ছবিখন। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।